Purna Stupa. Sondo 1959 বনুয়া মিগিন মিগিন হাই আজি কোন জায়গা আছে বৰহুলা বৰহুলাতে একজন ভান্ডি পেন হৈছে তাতে আমি সকলো উলাইছো ইয়া ভান্ডিখিনি গতিকে আপোনালোকে চাই থাকিব বালিজান ভণ্টে তেল ভৰাইছে এইটো মাধৱপুৰ তেল ডিপু এফালে তোমাৰ এবাৰ ভণ্টে আছে ইয়াতে আমি দুইজন এইফালে আমাৰ এবাৰ ভণ্টে আৰু নগাঁও ভণ্টে দেখিছে তেল হৈ আছে এতিয়া বৰ্তমান নগাঁও মানুহে আহি আছে আমাৰ ফালে অলপমান জুম কৰি চাওঁচোন এই হেলমেট খুলিছে ৰাইডাৰ হয় ৰাইডাৰ বৰহলালৈ গৈ আছোঁ তাতে আমাৰ ভান্দি কি কয় হৰি নিৰ্বাণ হৈছে তাতে আমি সকলো এতিয়া গৈ আছোঁ এতিয়া নেকি তাতে পাম চংপাৰী নিৰ্বাণ যোনটো নেকি চংপাৰী নিৰ্বাণ বুলি কয় অৰ্থাৎ ভান্দিসকল মৃত্যুৰ পিছতে যোনটো নেকি ঘৰটো বনাই কিনি থয় সেই ঘৰটো আপোনালোককে দেখাই দিম গতিকে আপোনালোকে চাই থাকিব আমাৰ লগতে চবতে থাকিব এইটো আমাৰ যোৰহাট আমি আছি আছোঁ বৰ্তমান এইখন বাইকৰ এনে ওৱান ছিক্সটি পালচাৰ এইখনতে আমি যাওঁ
খাবো কানে রই আছে কি কোয়া আমি পরোঠা খাম পরোঠা আমি রাতিপুয়া একো খায়া নাই আচ্ছা ইয়া আৰু জায়গা পাবো কানে আৰু কিমান দি আৰু আধা ঘন্টা বাৰু আপোনালোকে লাগি থাকো